আছে এইটো নিজা কথা, মই কাকো জোৰো নকৰোঁ, কাকো হ'ব নালাগে বুলিও নকওঁ, নহয় জানো, এইটো নিজা কথা যে মই বিজেপিৰ সদস্যতা ল'ম। কিন্তু যিটো অনলাইন ব্যৱস্থা, ইয়াত মিছ কলটো দিলে হ'ব পাৰে, তাত কাৰো ঘৰতো আমি যাব নালাগে, বুজি পাইছে নাই, তেওঁ তাতে অ' টি পি এতিয়া আহে, তেওঁ ফৰ্মখন ফিল আপ কৰিলে কাম হয়, কোনো ধৰণৰ অসুবিধা নাই, চৰকাৰী চাকৰি যদি ল'ব বিচাৰে তেওঁ নিজা কথা, কোনো অসুবিধা নাই, কি কি অসুবিধা আছে। আমি খুবই আনন্দিত যে যোৱাকালি আমাৰ ডিজিটেল ছিষ্টেমত 50 লাখ সন্মানীয় সদস্যৰ সংখ্যা আমি অতিক্ৰম কৰিবলৈ সক্ষম হ'লোঁ। ইতিমধ্যে মই আজি ৰাতিপুৱা আমাৰ ৰাজ্যিক কাৰ্যালয়ত সন্মানীয় আপোনালোকৰ বন্ধুসকলৰ লগত সম্বোধন কৰিছোঁ, কেইবাটাও চেনেলৰ সন্মানীয় সাংবাদিক বন্ধু বাইদেউসকল আহিছিলে, তেওঁলোকৰ জৰিয়তে ৰাতিপুৱাৰ ভাগত মই মিডিয়াক এই কথাখিনি সম্বোধন কৰিছোঁ। আচ্ছা, এইটো নিজা কথা, মই কাকো জোৰো নকৰোঁ, আকৌ হ'ব নালাগে বুলিও নকওঁ, নহয় জানো, এইটো নিজা কথা যে মই বিজেপিৰ সদস্যতা ল'ম। কিন্তু যিটো অনলাইন ব্যৱস্থা, ইয়াত মিছ কলটো দিলে হ'ব পাৰে, তাত কাৰো ঘৰতো আমি যাব নালাগে, বুজি পাইছে নাই, তেওঁ তাতে অ' টি পি এতিয়া আহে, তেওঁ ফৰ্মখন ফিল আপ কৰিলে কাম হয়, কোনো ধৰণৰ অসুবিধা নাই, চৰকাৰী চাকৰি যদি ল'ব বিচাৰে তেওঁ নিজা কথা, কোনো অসুবিধা নাই, কি কি অসুবিধা আছে। আমি খুবেই আনন্দিত যে যোৱাকালি আমাৰ ডিজিটেল ছিষ্টেমত 50 লাখ সন্মানীয় সদস্যৰ সংখ্যা আমি অতিক্ৰম কৰিবলৈ সক্ষম হ'লোঁ। ইতিমধ্যে মই আজি ৰাতিপুৱা আমাৰ ৰাজ্যিক কাৰ্যালয়ত সন্মানীয় আপোনালোকৰ বন্ধুসকলৰ লগত সম্বোধন কৰিছোঁ, কেইবাটাও চেনেলৰ সন্মানীয় সাংবাদিক বন্ধু বাইদেউসকল আহিছিলে, তেওঁলোকৰ জৰিয়তে ৰাতিপুৱাৰ ভাগত মই মিডিয়াক এই কথাখিনি সম্বোধন কৰিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।